হাত কে এবার লইছ চাদি ভাই আরে চুলটু রে রে মা রাতে চুপ নো আরে বুঝে নাকি মা জ্বালা দিছি ভাই কষ্ট করে করে একদম খেলে উঠে আধা মরা सदियों तलक ओ प्यारे গল ভবিষ্যতৰ কাৰণে হাসি ৰাখিবলৈ বনোৱা হৈছে এটা স্মৃতি হিচাপে ৰাখিবলৈ ইউটিউবত দিয়া হল গতিকে কোনো ভুল হলে কুমাৰ দৃষ্টিৰে চাব বুলি আশাবাদী ফার্স্ট ডে মার্কেটিং করবলে আহিলো একচুয়ালি স্টেজ ডেকোরেশনের কারণে যিখিনি বস্তুর প্রয়োজন সেইখিনি কিনিবলে আহিছো এটা একচুয়ালি আমার ফ্রেশার্স আমার কলেজের ফ্রেশার্স প্রোগ্রামের ব্লগ ভিডিও হয় ইয়াত মার্কেটিংৰ পৰা স্টার্ট করে ফ্রেশার্সর শেষলৈকে কি কি হয়েছে গোটেইখিনি দেখাবলৈ ট্রাই করছো সো ভিডিওখন স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব যাবলৈ ওলালো বৈ ৰহে দৈৰ ঘৰলৈ ও ৰহে দৈ মোকে ভুলালি তই তোৰে কাষলৈ মন কেইবাৰ ভাত খাইছা ভাত কেইবাৰ লৈছা চাদি ভাই হোটেলে হোটেলে মালিক আৰু দিবা খুজিছিল না আৰু জুলটো দে বহুত বেয়া পাইছা নি মার্কেটিং কমপ্লিট এতিয়া আমি কৈ আছো কলেজত কলেজত বস্তুখিনি থৈ যাম আৰু চাই যাম কত কি বনাব পাৰি আৰু পুৱাই আহিম আপোনালোকে চাই থাকক এইটো কলেজৰ ভিতৰত আমি বহি আৰু ইয়াতে চেলফি পইণ্টটো হ'ব তাকে চাই আছো আৰু ছেকেণ্ড ডে সেইটো পুৱা ছয়টা বাজিছে আৰু আমি গোটেইখিনিয়ে চেলফি পইণ্টৰ বস্তুখিনি বনাই লৈ কিনে কলেজত গৈ আছো কেইটা উঠাইছে তোমাক আজি মই ৰাতি টুকুনো পাৰিব দিয়া নেকি মই জ্বালা দিছো ভাই বৰবাদ কৰি দিছো ভাই তিনিটাত শুইছোঁ পাঁচটাত উঠছো তো আহি আহি আমি কলেজ পাই গ'লোঁ আৰু ইয়াতে চেলফি পইণ্টটো হ'ব এইটো ফিটিং হৈ আছে চেলফি পইণ্টটো তো ইয়াত কাম প্ৰায় কমপ্লিট হ'ল ইফালে মই লাইটিংখিনি লগাই আছোঁ গছত শেষত আপোনালোকক দেখাই দিম ফাইনেল লুক কেনেকুৱা আহে তো চেলফি পইণ্টৰ কামখিনি প্ৰায় কমপ্লিট এতিয়া ষ্টেজৰ কামখিনি কৰিব লাগিব ফাইনালি কামখিনি কমপ্লিট ষ্টেজ আৰু চেলফি পইণ্টৰ তো ইয়াতে আপোনালোকে চাব পাৰে কামৰ হিৰক চেলফি পইণ্টৰ লুক তেনেকুৱা আহিছে আৰু ষ্টেজৰ লুক এনেকুৱা আহিছে চ' নেক্সট ডে আমাৰ তো আজি যেহেতু ফাংচন প্ৰগ্ৰাম ফ্ৰেচাৰ্ছ প্ৰগ্ৰাম চ' কলেজৰ পিনে ওলাইছোঁ পুৱাই চ' এতিয়া আহি অলপ চেলফি লৈ আছোঁ কলেজত কিমান কষ্ট কৰিলি কষ্ট কিমান কৰিলি
I'm
सदियों पुराना यारो अपना याराना है सदियों तलक ओ प्यारे इसको निभाना है सदियों पुराना यारो अपना याराना है सदियों तलक ओ प्यारे इसको निभाना है मस्ती में रहते हैं दिल मस्ताना है यार का जो दिल है अपना ठिकाना है I'm gonna go to the hospital.
তো গাইস হেক ফাংচন হেক এতিয়া গৈ আছো হোষ্টেল, চ' কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব নিশ্চয়।